Record হয়ে আছে নাকি? Yes. So, Rayleigh-Jean's law. So, experimentally, 1800 or last আমি এইবিলাক আগতেও ডিছকাছ কৰিছোঁ বহুতবাৰ মডাৰ্ণ ফিজিক্সত কি পোৱা গৈছিল যে স্পেক্ট্ৰেল এনাৰ্জি ডেন্সিটি ফ্ৰিকুৱেঞ্চিৰ লগত কেনেকুৱা ভেৰি কৰে like this, somewhat like this, right? কম টেম্পারেচাৰ হাইট কম হয় and this high temperature এনেকুৱা টাইপ right এইটো এক্সপ্লেইন কৰাৰ কাৰণে Rayleigh and Jeanse ক্লাছিকেল ফিজিক্স ইউজ কৰি ট্ৰাই কৰিছিল এইটো এক্সপ্লেইন কৰা যায় নেকি তেওঁলোকে কিছুমান এছাম্পশ্যন কৰিছিল ওৱান যে আমি ব্লেক বডিৰ এনেকুৱা ধৰিম যে ওয়াল ব্ল্যাক বডির ভিতরের ওয়ালস পারফেক্টলি রিফ্লেক্টিং এরকম রিফ্লেক্ট করি আছে এনেকুৱা ওকে পারফেক্টলি রিফ্লেক্টিং তেতিয়া কি হ'ব রিফ্লেক্টিং যেতিয়া ওয়াল হয় যিকোনো এটা কেভিটিৰ ভিতৰত ষ্টেণ্ডিং ৱেভ ফৰ্ম হয় ৰাইট যেনেকুৱা এটা ফুটা থাকিলে তাৰ যদি পারফেক্টলি রিফ্লেক্টিং ওয়ালৰ এক্সাম্পল হ'ল একদম কিল দি পাৰ্মানেণ্ট টাইটকে বান্ধি দিয়া যে এণ্ডটো মুভ কৰিব নোৱাৰে এইটো হ'ল ওৱান ডিমেনশ্যনেল এক্সাম্পল অফ পাৰফেক্টলি ৰিফ্লেক্টিং ৱাল তেতিয়া এই ষ্ট্ৰিঙত কি ভাইব্ৰেশ্যন প্ৰডিউচ হয় এই নৰ্মেল মোডছ বা ষ্টেচনাৰী ৱেভছ প্ৰডিউচ হয় এনেকুৱা টাইপৰ ষ্টেণ্ডিং ৱেভ এইবিলাক ট্ৰেভেল নকৰে ইয়াত এনেকুৱা কৰি থাকে ৰাইট এণ্ড হায়াৰ এইবিলাক প্ৰডিউচ হৈ থাকে চ' 3 ডিমেনশ্যনেল এটা কেভিটি হ'ল আমাৰ তাৰ ভিতৰত আছে ব্লেক বডি ৰেডিয়েশ্যন পাৰফেক্টলি ৰিফ্লেক্টিং ৱাল চ' ষ্টেণ্ডিং ৱেভ প্ৰডিউচ হ'ব এণ্ড ষ্টেণ্ডিং ৱেভৰ কণ্ডিশ্যন কি চ' ইন এক্স ডিৰেকশ্যন ধৰা অনলি ওৱান ডিমেনশ্যন যদি থাকে ৱেভ যদি অনলি এক্স ডিৰেকশ্যনত মানে ওৱান ডিমেনশ্যনেল বক্স উইথ এক্স ডিৰেকশ্যনত যদি জাষ্ট ধৰা এনেকুৱা ষ্টেণ্ডিং ৱেভ ফৰ্ম কৰি আছে ৰিফ্লেক্ট হৈ আছে দেন আমাৰ কণ্ডিশ্যন হ'ল nx = 2l/λ মানে বেচিকেলি তোমাৰ এইটো চোৱা এইটো জানাই আছে তোমালোকৰ এইটো যদি এল হয় then obviously এইটো হাফ wavelength λ/2 নহ'লে এইটো হ'ব okay 2λ/2 or 3λ/2 তেনেকুৱা টাইপৰ so same বস্তু ইয়াত nx হ'ল আমাৰ 1 2 3 blah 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 integers l হ'ল আমাৰ x directionত length boxটো আৰু λ হ'ল wavelength of the standing wave similarly যদি y direction of standing wave form হয় then form hobo then this is 2l/λ again ny similarly 1 2 3 similarly z direction of tomar standing wave form hobo and 2l/λ and z = 1 2 3 এনেকুৱা produce hobo না যদি arbitrarily cavity মানে তো এটা বক্সৰ ভিতৰত any direction of wave travel কৰি আছে not necessarily just x direction of বা y direction or z direction purely এটা arbitrary angle কৰিও reflection হ'ব পাৰে and standing wave form কৰিব পাৰিব so তেনেকুৱা যদি arbitrarily কৰিব লাগে standing wave form আমাৰ condition to হ'ল nx² plus ny² plus nz² = 2l/λ whole square এইটো ইয়াত কিন্তু nx ny nz এইবিলাকে 0 ইয়াত চোৱা 1 2 3 only
কিন্তু ইয়াত 0 1 2 3 হ'ব পাৰে বাট সবকেইটা সাইমালটেনিয়াসলি এট দ্য সেম টাইম 0 নহ'ব at the same time যদি সবকেইটা 0 হয়ে যায় that means waves নাই waves don't exist inside the cavity so at least এটা নন জিরো হলে হব or সব নন জিরো or দুটা নন জিরো এটা জিরো at least মানে এটা নন জিরো থাকিবই লাগিব okay minimum okay so this is the condition এই কন্ডিশন তো আমি অলপ রিকাস্ট কৰিলে ধৰা এই বস্তুটো n বুলি যদি আমি কওঁ তেন আমাৰ n স্কয়ার হৈ যাব where n হল 2l over lambda আমি নাম দিলো n এইটো actually এটা sphere equation এইটো এটা sphere equation 3 dimensional যাৰ axis বিলাক হল nx ny nz আৰু ইন্টারেস্টিংলি এক্সিস বিলাকৰ ইউজুয়ালি কি হয় স্ফিয়ার হলে পারফেক্ট স্ফিয়ার হয় স্পেস টু স্মুথ হয় বাট এই স্পেস যেটো 3 dimensional স্পেস যাৰ এক্সিস nx ny nz স্মুথ নহয় ইয়াৰ জাস্ট ডিসক্রিট ভ্যালুজ ইন্টিজার ভ্যালুজ বিলাকে আছে 0 1 2 3 4 5 6 এনেকুৱা এফালে এই এক্সিসটো তেনেকুৱা ইন্টিজার ভ্যালুজ জাস্ট আছে 1 2 3 4 5 6 এটসেট্রা এফালেও মানে এইটো স্পেসত অনলি ইন্টিজার ভ্যালু বিলাকৰ পয়েন্টতে স্পেস এক্সিস্ট কৰে মাজত নাই 1.5 নাই পসিবল নহয় কাৰণ nx ny nz আমি কি পাইছো এইবিলাক 0 1 2 3 তেনেকুৱা তার মানে এই 1 1 এইটো পয়েন্ট থাকিব 2 1 এইটো পয়েন্ট থাকিব 3 1 এইটো পয়েন্ট 4 1 5 1 6 1 তেনেকুৱা 1 2 2 2 3 2 4 2 তেনেকুৱা টাইপৰ পয়েন্টস বিলাক থাকিব এই ডটস বিলাক বাকি মাজত স্পেস আমার একসেপ্টেবল নহয় আমার মানে সেই ভ্যালু এলাউডে নহয় কারণ সেইটো আমার ইন্টিজার ভ্যালু করেসপন্ড নকৰে এইফালে আমি মই আঁকিলো এইটো 2 dimensional অবভিয়াসলি ধৰি লবা যে ওপৰতো আছে এই কারণ এই 1 1 1 ইয়াত হ'ব এটা পয়েন্ট ওকে ইয়াত হ'ব ধৰা ইয়াত হ'ব then ইয়াত হ'ব স্পেসৰ ওপৰতো ডট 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 পয়েন্টস আছে বাট অনলি যে ইন্টিজার ভ্যালু বিলাকৰ কাৰণে যেটো ভ্যালু এলাউড হ'ব সেইটোৱে ওকে নাও আমি ইয়াত প্রবলেমটো কি কৰি আছো ফার্স্ট অ্যাসাম্পশন রিলিজিয়নসে কৰিছিল যে স্ট্যান্ডিং ওয়েভ ফর্ম হয় এন্ড স্ট্যান্ডিং ওয়েভৰ কন্ডিশন হল এইটো এই কন্ডিশনটো আমি স্ফিয়ার ফর্মে আঁকিছো নাও নেক্সট কি তেওঁলোকে কৰিছে ওকে ইফ দ্যাট ইজ দ্য কেস দেন আমাৰ ক্যালকুলেট কি কৰিব লাগিব স্পেক্ট্রাল এনার্জি ডেন্সিটি বেসিক্যালি হল এনার্জি পার ইউনিট ভলিউম in the frequency range nu and nu plus d nu some frequency range মানে ধৰা এইটো nu আছে আৰু এইটো ধৰা nu plus d nu এই ৰেঞ্জটোৰ ভিতৰত কিমান এনার্জি আছে পার ইউনিট ভলিউম সেইটো হল আমাৰ স্পেক্ট্রাল এনার্জি ডেন্সিটি সো অবভিয়াসলি আমাৰ nu and nu plus d nu এই ৰেঞ্জৰ ভিতৰত কিমান স্ট্যান্ডিং ওয়েভস আছে সেইকেইটাৰ এনার্জি আমাৰ ক্যালকুলেট কৰিব লাগিব সেইটো যদি ক্যালকুলেট কৰিব লাগে তো আমাৰ নিউ আৰু নিউ প্লাস ডি নিউৰ ভিতৰত কিমান ওয়েভস আছে সেইটো ক্যালকুলেট কৰিব লাগিব রাইট কাৰণ তোমাৰ এনেকুৱা টাইপৰ ওয়েভ এনেকুৱা বহুত ওয়েভস আছে তো সাম ফ্রিকুয়েন্সি নিউৰ পৰা স্টার্ট কৰি সাম নিউ প্লাস ডি নিউ লৈকে বহুত ওয়েভস পসিবল আছে সো কিমান কেইটা ওয়েভস পসিবল আছে সেইটো আমরা কাউন্ট কৰিব লাগিব নাও চোৱা নিউ টু নিউ প্লাস ডি নিউ রেঞ্জ মানে হল করসপন্ডিংলি এটা ল্যামডা টু ল্যামডা প্লাস ডি ল্যামডা রাইট সেম বস্তু
ট্ৰান্সলেট কনভাৰ্ট কৰিলে নিউ টু নিউ প্লাছ ডি নিউ ৰেঞ্জৰ ভিতৰত মানে হ'ল সাম লেমডা টু লেমডা প্লাছ ডি লেমডাৰ ভিতৰত আৰু এই লেমডাটো ৰিলেটেড টু আমাৰ এন অৰ চিম্পলি আমি এইবিলাক হেৰি কৰি দিওঁ লেমডা ৰিপ্লেচ কৰি দিওঁ চি বাই নিউ দি ৰাইট লাইটৰ ৱেভ স্পীড চি বাই নিউ চ' নিউ প্লাছ ডি নিউ টু নিউ প্লাছ ডি নিউ ৰেঞ্জৰ ভিতৰত কিমান ৱেভছ আছে যদি জানিব লাগে আমাৰ ইকুৱেলি প্ৰপৰ্চন টু এন চ' এন টু এন প্লাছ ডি এন নাম্বাৰছৰ ভিতৰত এন টু এন প্লাছ ডি এনৰ ভিতৰত কিমান আছে ৱেভছ সেইটোৱে হৈ যাব আমাৰ সলিউশ্যন নাও চোৱা এই ইকুৱেশ্যন যে এন এক্স স্কুৱেৰ প্লাছ এন ৱাই স্কুৱেৰ প্লাছ এন জেড স্কুৱেৰ ইকুৱেল টু এন স্কুৱেৰ এইটো এটা স্ফিয়াৰৰ ইকুৱেশ্যন নাও স্পেচটো আঁকিলোঁ আমি এন এক্স এন ৱাই এন জেড এক্সিছৱালা স্পেচ আঁকিছোঁ তাত যদি আমি এন ৰেডিয়াছৰ এটা স্ফিয়াৰ আঁকোঁ ধৰা এইটো এন ৰেডিয়াছ এন এইটো লেংথ দেন এটা স্ফিয়াৰ হ'ব এইফালে আহিব ৰাইট এইফালে আহিব চাৰিওফালে যাব বাট সেইবিলাক আমি কাউণ্ট কৰিব নোৱাৰোঁ কাৰণ আমাৰ এন এক্স এন ৱাই এন জেডৰ নেগেটিভ ভেলুবিলাক এলাউড নহয়তো জাষ্ট পজিটিভ চ' জাষ্ট অল যদি এন এক্স এন ৱাই এন জেড তিনিটা এক্সিছৰ পজিটিভ জাষ্ট ধৰোঁ দেন অনলি 1/8 মানে এই কোৱাড্ৰেণ্টৰ ভিতৰতোৱে হ'ব পিছফালৰবিলাক বা তলৰবিলাক আমাৰ কামত নাহে এনিৱে চ' এন টু এন প্লাছ ডি এন নাও এন ৰেডিয়াছৰ এটা স্ফিয়াৰ ৰাখিছোঁ এন প্লাছ ডি এন ধৰা এইটো ডি এন ৰেডিয়াছৰ আকৌ স্ফিয়াৰ এটা আমি আঁকিম এণ্ড দেন আমাৰ এন টু এন প্লাছ ডি এনৰ মাজত কেইটা ৱেভছ আছে অৰ নিউ টু নিউ প্লাছ ডি নিউ কাউণ্ট কৰিব লাগিব তাৰ মানে হ'ল কেইটা পইণ্টছে আমাৰ এই এন টু এন প্লাছ ডি এন স্ফিয়াৰৰ ভিতৰত পৰে সেইকেইটা কাউণ্ট কৰিলেই আমাৰ প্ৰব্লেম ছল্ভ হৈ গ'ল ডেট মেনি ৱেভছ হ'ব ৰাইট নাও এক্সেক্টলি কেনেকুৱা কাউণ্ট কৰিম বস্তুটো একটু অলপ কমপ্লিকেটেড সেইকাৰণে ইভেন মোৰ চিম্প্লিফিকেশ্যন কৰা যায় তেওঁলোকে কৰিছে এই যে এন ৰেডিয়াছ আৰু এন প্লাছ ডি এন এই যে এইটো যে গেপ যে ডি এন এই ডি এনটো একচুৱেলি আমাৰ এই পইণ্টছবিলাকৰ মাজৰ ডিফাৰেঞ্চৰ তুলনাত বহুত ডাঙৰ মানে ইয়াৰ ভিতৰত একচুৱেলি বহুত পইণ্টছ আছে ইয়াত মই এনেকুৱা আঁকিছোঁ বাট একচুৱেলি বহুত দূৰত বহুত ডাঙৰ হ'ব এই স্পেচটোৰ ভিতৰত ইমানেই বেছি পইণ্টছ আছে যে আমি এই ডটছবিলাকত এনেকুৱা ডিছক্ৰিট নধৰি কণ্টিনিউৱাছ ধৰি ল'লেও আমাৰ বিশেষ মিষ্টেক নহ'ব ইন দ্যাট কেছ এই স্পেচটো অলমষ্ট কণ্টিনিউৱাছ বুলি ধৰি লওঁ ইন দ্যাট কেছ আমাৰ এই দুটা স্ফিয়াৰৰ মাজত কিমান পইণ্টছ আছে সেইটো হ'ব ৰাফলি ইকুৱেল টু এই দুটা স্ফিয়াৰৰ মাজত কিমান ভলিউম আছে চ' দুটা স্ফিয়াৰৰ মাজত কিমান ভলিউম আছে দ্যাট ইজ এটাৰ সাৰফেস এৰিয়া 4 পাই n স্কোয়াৰ ইনটু থিকনেস dn is মিলি আৰু এইটোই হল আমাৰ number of waves in the range n and n plus dn যেটো corresponds কৰিব number of waves in the frequency range nu to nu plus d nu just amar so a notation to hold number of waves with the this number satisfying staying between n and n plus dn that is correspondingly nu ase okay so gn dn whole amar 4 pi n square dn etu jodi ami newt loi jao then amar hobo 4 pi n mane hol amar 2l nu by c 2l nu by c square aru yat ki hobo d of 2l nu by c ibilak to constant so 2l by c ulai ahibo yar pora 2l by c square yar pora 2l by c so 2l by c cube hoi jabo aru yat thaki jabo nu square aru yar d nu okay and this will be our g nu d nu
মানে number of waves in the frequency range nu and nu plus d nu. Now এইটো হল আমার কিন্তু electromagnetic waves, okay, radiation. তার মানে ইয়ার দুটা state of polarization আছে. So আমার হসাকে যদি number of vibration হসাকে চাব লাগে in the frequency range nu and nu plus d nu, then আমার double কৰিব লাগিব দুটা polarizationৰ কাৰণে এই বস্তুটো. So basically 2 into 4 pi 2L by C cube nu square d nu. Simplification pisot korim 8 pi yes, this would say simplify korim. Are we recording? Yes. ইয়াত যেটো আমি সৰু এটা মিষ্টেক কৰিছোঁ, আমি পুৰা 4 pi n square ইয়াত ধৰি লৈছোঁ ফুল স্ফিয়াৰ, কিন্তু আমি আগতে বুজাইছিলোঁ যে এইটো 1/8 হ'ব, কাৰণ হ'ল আমাৰ এই জাষ্ট এইটো পজিটিভ কোৱাড্ৰেণ্ট য'ত nx ny nz সব পজিটিভ হয়, চ' সেইটো 1/8 অফ দ্য ফুল স্ফিয়াৰ, ৰাইট? চ' ইয়াত এটা 8 থাকি যাব, ইয়াত এটা 8 থাকি যাব, চ' ইয়াত এটা 8 আছে, ৰাইট? So ইয়াত 2 cube or 8 আৰু এই 8 কাটি যাব, আমাৰ 8 pi L cube over C cube nu square d nu. So এইটো হ'ল আমাৰ number of, বুজিছা, মানে number of কিমান number of waves আছে between nu and nu plus d nu. এতিয়া যদি আমি পাৰ ৱেভৰ এটা ষ্টেণ্ডিং ৱেভৰ এভাৰেজ এনাৰ্জিটো গম পাওঁ, দেন কি কৰিম, এই নাম্বাৰৰ লগত মাল্টিপ্লাই কৰি দিম, এণ্ড দেন আমাৰ যিমান এইটা n নাম্বাৰ অফ আছে ধৰা, আৰু প্ৰতিটাৰ এনাৰ্জি ইবাৰ, দেন n ইনটু ই কৰিলে কিমান এনাৰ্জি আছে এইটো পাই যাম, ৰাইট? চ' আমাৰ কি কৰিব লাগিব, টোটেল এনাৰ্জিটো আমি লেটছ নেম ইট E in the range that, so E nu d nu কি হ'ব, আমাৰ এইটো g nu d nu into এই this হৈ যাব. না এইটো কিমান, না ইয়াত এছামশ্যনটো চোৱা, ষ্টেণ্ডিং ৱেভছবোৰ ৱালৰ লগত ফৰ্ম কৰি আছে, ৱালত আছে আমাৰ অচিলেটাৰ্ছ মলিকিউলছ. চ' ষ্টেণ্ডিং ৱেভৰ ফ্ৰিকুৱেঞ্চি অচিলেটাৰ ফ্ৰিকুৱেঞ্চিৰ লগত মেচ যেতিয়া হ'ব, যেতিয়া ইকুইলিব্ৰিয়াম হ'ব, এই ৱেভটো এই অচিলেটাৰে এবজৰ্ব কৰিব, আকৌ এমিট কৰিব. সেই অচিলেটাৰৰ ফ্ৰিকুৱেঞ্চি আৰু এই ষ্টেণ্ডিং ৱেভ ফ্ৰিকুৱেঞ্চি ছেইম এনাৰ্জিত ভাইব্ৰেট কৰি আছে. চ' এই অচিলেটাৰৰ এভাৰেজ এনাৰ্জি আমি কেনেকুৱা পাম, ক্লাছিকেল ইকুইপাৰ্টিশ্যন ল ইউজ কৰিম. চ' ক্লাছিকেল ইকুইপাৰ্টিশ্যনে আমাক কৈছে each degree of freedom half kBT amount of average energy assign কৰা হয় থাকে, আৰু এটা simple harmonic oscillator আমি জানি 2 degree of freedom in one dimension মানে x ৰ কাৰণে. চ' কি হৈ যাব, half into kBT মানে আমাৰ just kBT. চ' এটা ষ্টেণ্ডিং ৱেভৰ কাৰণে আমাৰ kBT amount of energy assign হ'ব. চ' this is kBT, তার মানে g nu d nu times kBT, তার মানে g nu d nu কিমান আছে, 8 pi L cube by C cube nu square d nu times kBT. এইটো পাই গ'লো আমি total energy of radiation in the frequency range nu and nu plus d nu. এতিয়া আমাৰ স্পেক্ট্রাল এনাৰ্জি ডেন্সিটি হ'ব লাগিলে ভলিউম দি ডিভাইড কৰিব লাগিব এনাৰ্জি, তেতিয়া আমি ডেন্সিটি পাই যাম, ৰাইট? চ' লেটছ ডিভাইড ইট বাই ভলিউম, এণ্ড এটা যিহেতু কিউব, তাৰ লেংথ যিহেতু এল, চ' এল কিউব দি ডিভাইড কৰি দিলে আমি পাই যাম স্পেক্ট্রাল এনাৰ্জি ডেন্সিটি. চ' ইউ নিউ টি নিউ ইকুৱেল টু
total energy in the frequency range nu n nu plus d nu divided by the volume. So এই L cube to কাটি যাব আমার থাকি যাব 8 pi by 8 pi kBT by c cube nu square d nu. This is Rayleigh-Jeans formula or Rayleigh-Jeans law. এতিয়া Rayleigh-Jeans law obviously a failure কাৰণ এইটো proportional to nu square. So nu square maybe ইয়াত match কৰিব অলপ ইয়াতে কি হ'ব প্যারাবোলা টাইপৰ কিন্তু অলপ দূৰত গ'লে এইটো আৰু প্যারাবোলা না থাকে এনেকুৱা হৈ গৈছে কমি গৈছে according to this law আমাৰ frequency যদি higher and higher হয় আমাৰ spectral energy density এনেকুৱা বাঢ়ি গৈ থাকিব but that's not the case we observe right তার মানে এইটো এটা failure of classical physics কারণ classical physics use কৰি এইটো derive কৰা হৈছিল It catastrophically fail হয় at higher frequency. Or higher frequency মানে higher energy. So higher frequency higher আমাৰ ultraviolet দি বুজাও আমি right? Red বিলাক হল lower frequency, blue higher, ultraviolet even higher. So সেই কাৰণে এই failure to নাম দিয়া হৈছিল ultraviolet catastrophe. So that's it for today.